এতিয়া আমি ক্লাস 7 or 193 পেজ নম্বৰৰ অনুশীলনী 11.3 3 নম্বৰৰ কেইটা আমি আলোচনা কৰিম কি দিয়া আছে তলৰ বৃত্তবোৰৰ কালি দিয়া আছে ব্যাসাৰ্ধ আৰু ব্যাস নিৰ্ণয় কৰা তো এক নম্বৰটো চাও আমাৰ কালি এইটো বৃত্তটোৰ কালি দিয়া আছে কিমান 154 বৰ্গ সেন্টিমিটাৰ আমাৰ কালি দিয়া আছে গতিকে আমি কি উলিয়াব লাগিব আমি ব্যাসাৰ্ধ আৰু ব্যাস উলিয়াব লাগিব তাৰে আগতে ব্যাসাৰ্ধ আৰু ব্যাস উলিয়াবলৈ আমি কি কৰিম যেটো বৃত্তটোৰ কালিৰ সূত্ৰটো আছে পাই r স্কয়াৰ সেই সূত্ৰটো আমি কৰিম কাৰণ আমাক কালি দিয়াই আছে ঠিক আছে তাৰ মানে কি হ'ব পাই r স্কয়াৰ ইজ ইকুৱেল টু 154 বৰ্গ সেন্টিমিটাৰ ঠিক আছে আমি এক নম্বৰটো কৰি চাও গতিকে চোৱা আমাক দিয়া আছিল কি বৃত্তটোৰ কালি কিমান 154 বৰ্গ সেন্টিমিটাৰ এতিয়া বৃত্তটোৰ কালিৰ সূত্ৰটো কি বুলি আমি জানো পাই r স্কয়াৰ বুলি আমি জানো গতিকে পাই r স্কয়াৰ ইজ ইকুৱেল টু 154 বৰ্গ সেন্টিমিটাৰ এতিয়া পাইৰ মান কিমান 7/22 r স্কয়াৰ টু r স্কয়াৰ হৈ থাকি গল যেটো r স্কয়াৰৰ মান আমাৰ নাই মানে আমাক উলিয়াবহে দিছে ব্যাসাৰ্ধৰ মান ঠিক আছে ইজ ইকুৱেল টু 154 বৰ্গ সেন্টিমিটাৰ এটা কি কৰিম এই 22 আৰু r স্কয়াৰটো মেটা সাইডে ৰাখি ললো 22 r স্কয়াৰ ইজ ইকুৱেল টু এই যে তোমাৰ 7টো আছিল 22ৰ লগত হৰণ হৈ এই 7টো আমি কি কৰিম 154ৰ লগত আমি পূৰণ কৰি দিম কাৰণ ইয়াতে হৰণ হৈ আছে সমান চিনডালৰ ফো সাইডে লৈ যোৱাৰ লগে লগে কি হৈ যাব পূৰণ হৈ যাব 154 into 7 এতিয়া কি এই দুটা পূৰণ কৰিলে কিমান পাম আমি 1078 পাম আমি ঠিক আছে 154 into 7 পূৰণ কৰিলে আমি পাম 1078 বৰ্গ সেন্টিমিটাৰ এতিয়া যেহেতু আমাক ব্যাসাৰ্ধ আৰু ব্যাস উলিয়াব দিছে গতিকে আমি r মানে কি বুজো r মানে আমি ব্যাসাৰ্ধ বুজো যেহেতু আমি r ৰ মান উলিয়াব লাগিব গতিকে আমি r স্কয়াৰটো এক্সট্ৰা কৰি ৰাখি ললো লৈ যেটো r স্কয়াৰৰ লগত 22 আমাৰ পূৰণ হৈ আছিল সেইটো কি কৰিম এই সমান চিনডালৰ আকৌ ফো সাইডে লৈ আহিম লৈ আহিলে কি হ'ব এই 1078 ৰ লগত কি হ'ব হৰণ হৈ যাব চোৱা 1078 divided by 22 22 ৰে 1078 হৰণ কৰিলে কিমান বাৰ যাব 49 যাব ঠিক আছে 49 ৰ লগত যেতিয়া আমি 22 পূৰণ কৰিম তেতিয়া আমি এইটো পাম এতিয়া চোৱা r স্কয়াৰ মান কিমান পালো 49 সেন্টিমিটাৰ স্কয়াৰ এটা বৰ্গ সেন্টিমিটাৰ মানে আৰু সেন্টিমিটাৰ স্কয়াৰ একেই ঠিক আছে বৰ্গ সেন্টিমিটাৰ লিখিব পাৰা বা সেন্টিমিটাৰ স্কয়াৰ লিখিব পাৰা এটা ইয়াতে r স্কয়াৰ আছে তাৰ মানে কি কৰিব লাগিব এইটুকু আমি ইয়াৰে স্কয়াৰ তুমি নোহোৱা স্কয়াৰ কৰিব লাগিব যেতিয়া আমি r কৰিম তেতিয়া এটো স্কয়াৰ কৰিলে কি হ'ব আমাৰ 7 7 গুণা 50 গতিকে 7 হ'ব আমাৰ आंसर তাৰ মানে আমি r ৰ মান r মানে কি ব্যাসাৰ্ধ আমি কিমান পালো 7 সেন্টিমিটাৰ সো ব্যাসাৰ্ধ 7 সেন্টিমিটাৰ এই ব্যাসাৰ্ধ যদি 7 হয় ব্যাস কিমান হ'ব সো ব্যাস মানে আমি কি বুজো যে ব্যাস মানে কি ব্যাসাৰ্ধৰ দুগুণ আৰু ব্যাসাৰ্ধ মানে হল ব্যাসৰ আধা ব্যাসাৰ্ধ ঠিক আছে আমি ব্যাসাৰ্ধৰ মান পালো 7 ব্যাস কিমান হ'ব দুগুণ হ'ব ব্যাসাৰ্ধৰ মানে 7 7ৰ দুগুণ 7 into 2 কিমান 7 দুগুণ 14 সেন্টিমিটাৰ ঠিক আছে আমি ব্যাসাৰ্ধ আৰু ব্যাস দুইটা আমি উলিয়ালো যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনে হলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিঅৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাব এতিয়া আমি যাম 3 এৰ b2 কিমান দিয়া আছে 550 divided by 7 বৰ্গ সেন্টিমিটাৰ এইটোৰ আমি ব্যাসাৰ্ধ আৰু ব্যাস উলিয়াম আগৰটো নিচিনাকৈ একেই সূত্ৰত কৰিম মানে যেটো আমাক বৃত্তটোৰ কালি এইটো দিয়া আছে গতিকে বৃত্তৰ কালি উলিওৱাৰ যেটো সূত্ৰ পাই r স্কয়াৰ সেই সূত্ৰত কৰিম যে পাই r স্কয়াৰ ইজ ইকুৱেল টু 550 divided by 7 বৰ্গ সেন্টিমিটাৰ ঠিক আছে কৰি চাও সো আমাক দিয়া আছিল যে বৃত্তটোৰ কালি 550 divided by 7 সেন্টিমিটাৰ স্কয়াৰ মানে বৰ্গ সেন্টিমিটাৰ আছিল গতিকে মই সেন্টিমিটাৰ স্কয়াৰ লিখিছো এটা বৃত্তটোৰ কালি মানে আমি কি বুজো পাই r স্কয়াৰ ইজ ইকুৱেল টু 550 divided by 7 সেন্টিমিটাৰ স্কয়াৰ এটা পাইৰ মান কিমান 22 divided by 7 বুলি আমি জানো ঠিক আছে আৰু r স্কয়াৰ ইজ ইকুৱেল টু এইখিনি এতিয়া আমি কি কৰিম এই 22 আৰু r স্কয়াৰটো আমি একেলগে ৰাখি ললো 22 r স্কয়াৰ ইজ ইকুৱেল টু এই যেটো 7 আছিল মানে 7 আছিল 22 ৰ লগত পূৰণ হৈ এই 7টো আমি কি কৰি কোনফালে লৈ যাম এই সমান চিনডালৰ ফো সাইডে আমি লৈ আহিম লৈ আহিলে কি হ'ব পূৰণ হৈ যাব সো 7টো পূৰণ হৈ গৈছে কাৰণ ইয়াতে হৰণ হৈ আছিল গতিকে আমাৰ উলটি গৈছে পূৰণ হৈ গৈছে এতিয়া চোৱা এই 7টো আৰু এই 7টো আমাৰ কটাকটি গল থাকিল কিমান ইয়াতে 550 সেন্টিমিটাৰ স্কয়াৰ থাকিল সো লিখিলো 22 r স্কয়াৰ ইজ ইকুৱেল টু 550 সেন্টিমিটাৰ স্কয়াৰ
যেহেতু আমি r স্কয়াৰৰ মান উলিয়াম মানে r ৰ মান উলিয়াম ব্যাসাৰ্ধৰ গতিকে আমি r স্কয়াৰটো আমি এনেকৈ ৰাখি ললো যে 22 আছে 22 আমি কি কৰিম এই সমান চিনডালৰ সো সাইড আমি লৈ আহিলে কি হ'ব 550 ৰ লগত হৰণ হৈ যাব কাৰণ এইটো r ৰ লগত আমাৰ কি হৈ আছিল পূৰণ হৈ আছিল সেই কাৰণে এইফালে আনিলে হৰণ হৈ যাব এতিয়া সোৱা কি কৰিলো 550 ডিভাইড বাই 22 হৈ গল এতিয়া আমি কি কৰিম এই 22 ৰে আমি 550 ক আমি কটাকটি কৰিম কিমান বাৰ যাব 25 বাৰ যাব আমি কিমান পালো r স্কয়াৰৰ মান পালো 25 সেন্টিমিটাৰ স্কয়াৰ এতিয়া এই r স্কয়াৰটো উঠাব লাগিলে আমি কি কৰিব লাগিব এই 25 ক আমি স্কয়াৰ কৰিব লাগিব গতিকে সোৱা r = 5 স্কয়াৰ হৈ যাব ঠিক আছে এটো যদি আমি এটা আৰু এটা যদি লাইন লিখিব বিচাৰো সোৱা এটো r স্কয়াৰ আছিল নহয় এটো আমি 5 স্কয়াৰ দি দিলো এতিয়া আমি যদি উঠাই দিও কি হ'ব আমাৰ r = 5 সেন্টিমিটাৰ ঠিক আছে মই ডাইৰেক্ট কৰি দিছিলো এটো তোমালোকৰ সুবিধা হ'ব বুজি পাবৰ কাৰণে তাৰ মানে আমি স্কয়াৰ দুটা উঠাই দিলে আমি কি পাম r = 5 সেন্টিমিটাৰ মানে আমি ব্যাসাৰ্ধ কি পালো 5 সেন্টিমিটাৰ যদি ব্যাসাৰ্ধ 5 সেন্টিমিটাৰ হয় ব্যাস কিমান হ'ব ব্যাসাৰ্ধৰ দুগুণ হ'ব মানে 5 ৰ লগত 2 পূৰণ কৰিব লাগিব কিমান হ'ব 10 সেন্টিমিটাৰ এতিয়া সাম 6 নম্বৰ কোৱেশ্চনটো কি দিয়া আছে 3 মিটাৰ ব্যাসৰ এখন বৃত্তাকাৰ টেবুলত ৰং লগাওতে কিমান খৰচ হ'ব যদিহে প্ৰতি বৰ্গমিটাৰত খৰচ হয় 30 টকা আমাক পাইৰ মান দিয়া আছে কিমান 3.14 আমাক লবলে দিছে তাৰ মানে সোৱা তাৰ মানে আমাক কি কৈছে যে টেবুল এখনৰ আমাৰ ব্যাস দিয়া আছে কিমান 3 মিটাৰ যদি ব্যাস 3 মিটাৰ হয় আমি ব্যাসাৰ্ধটো আমি উলিয়াই লব পাৰিম মানে এই ব্যাসৰ মানে 3 মিটাৰৰ আধা হৈ যাব মানে কিমান হ'ব 1.5 হ'ব তাৰ পিছত আমি কি কৰিম টেবুলখনৰ যেটো কালি উলিয়াম টেবুলখন আমাক বৃত্তাকাৰ বুলি কৈছে তাৰ মানে যেটো বৃত্তৰ কালি উলিয়াৰ সূত্ৰ পাই r স্কয়াৰ সেই সূত্ৰ মতে আমি অংকটো কৰিম ঠিক আছে আৰু ইয়াতে আমাক পাইৰ মান দিয়া আছে গতিকে আমি কৰি চাও আমাক দিয়া আছিল কি পাইৰ মান দিয়া আছিল 3.14 টেবুলখনৰ ব্যাস দিয়া আছিল কিমান 3 মিটাৰ ব্যাস যদি 3 মিটাৰ হয় ব্যাসাৰ্ধটো আমি উলিয়াই লব পাৰিম কিমান হ'ব ব্যাসৰ আধাকে আমি ব্যাসাৰ্ধ বুলি জানো গতিকে ব্যাস 3 মিটাৰ ব্যাসাৰ্ধ কিমান হ'ব এই 3 মিটাৰৰ আধা হৈ যাব আধা হলে কিমান 1.5 মিটাৰ আধা বুলি কলে তোমালোকে 3 ক 2 ৰে হৰণ কৰি দিবা ঠিক আছে তেতিয়া তোমালোকে বুজি পাবা এতিয়া কিমান পালো 1.5 মিটাৰ এই টেবুলখনৰ কালিৰ সূত্ৰটো কি হ'ব পাই r স্কয়াৰ কাৰণ টেবুলখন আমাক বৃত্তাকাৰ বুলি কৈছিল গতিকে বৃত্তাকাৰ হলে বৃত্তৰ যেটো কালি উলিওৱাৰ সূত্ৰ সেইটো সূত্ৰই হ'ব পাই r স্কয়াৰ পাইৰ মান দিয়া আছিল কিমান 3.14 into r square কিমান 1.5 মিটাৰ স্কয়াৰ এতিয়া সোৱা 3.14 into 1.5 মিটাৰ স্কয়াৰ মানে কি মানে দুটা 1.5 আমাৰ পূৰণ হৈ আছে 1.5 মিটাৰ into 1.5 মিটাৰ এতিয়া 3.14 এই দুটা পূৰণ কৰি কিমান পালো 2.25 মিটাৰ স্কয়াৰ দুটা মিটাৰ পূৰণ হৈ আমাৰ কি হ'ল মিটাৰ স্কয়াৰ হৈ গল এতিয়া আকৌ 3.14 into 2.25 কৰি আমি কি পালো 7.07 বৰ্গমিটাৰ বা মিটাৰ স্কয়াৰ এতিয়া সো আমাক কি কৈছিল যে প্ৰতি বৰ্গমিটাৰত খৰচ হয় কিমান বুলি 30 টকা যদি প্ৰতি বৰ্গমিটাৰত 30 টকা খৰচ হয় টেবুলখন ৰং কৰোতে কিমান খৰচ হ'ব আমাক খুদিছিল গতিকে টেবুলৰ কালি কিমান পালো আমাৰ 7.07 পালো গতিকে টেবুলখন ৰং কৰোতে খৰচ হ'ব 7.07 পূৰণ 30 মানে প্ৰতি বৰ্গমিটাৰত যিমান খৰচ হয় সেই খৰচটোৰ লগত আমাৰ টেবুলখনৰ কালিটো আমি যেতিয়া পূৰণ কৰি দিম তেতিয়া আমি গোটেই টেবুলখন ৰং কৰোতে কিমান খৰচ হৈছে হেতু আমি পাই যাম কিমান পালো 212.1 টকা মানে 212.1 টকা